আচ্ছা, প্ৰথম কথা হৈছে যে যোৱাকালি বৰদৰদেন আজমল ডাঙৰীয়াই আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতিৰ বিৰুদ্ধে যিখিনি মন্তব্য কৰিছে তাৰ লগতে ৰাজ্যৰ দলৰ সভাপতি অখিল গগৈ ডাঙৰীয়াৰ বিৰুদ্ধেও যিখিনি মন্তব্য কৰিছে তাৰ পাছত সমগ্ৰ অসমৰ জনতাই বৰদৰদেন আজমল ডাঙৰীয়াক একেমুখে গৰিহণা জনাইছে। বৰদৰদেন আজমল ডাঙৰীয়াৰ যদি আপুনি ৰাজনৈতিক যাত্ৰাত দেখে প্ৰথমৰ পৰাই আজি তাৰিখলৈকে কোনো ভাষা জ্ঞান নাই, ভাল আচৰণ নাই, ক'ত কেনেকুৱা কি শব্দ ব্যৱহাৰ কৰিব লাগে, কোনটো সমাজত কেনেকৈ সভ্যভাৱে চলিব লাগে তাৰ নিম্নতম জ্ঞানো নাই। আৰু তাৰ কথা প্ৰমাণ আপোনালোকেও সাংবাদিক বন্ধুসকলেও জানে, অসমৰ ৰাইজেও জানে। সাংবাদিক বন্ধুসকলৰ পৰা আৰম্ভ কৰি অসমৰ বিভিন্ন ৰাজনৈতিক ক্ষেত্ৰখনৰ বিভিন্ন ব্যক্তিক বিভিন্ন সময়ত তেওঁ বিভিন্ন বেয়া ব্যৱহাৰ আৰু বিভিন্ন অশ্লীল শব্দৰে তেওঁ বাক্যবাণ নিক্ষেপ কৰিছে। গতিকে বৰদৰদেন আজমল ডাঙৰীয়াক যিয়ে সমৰ্থন কৰে তেওঁ ভাল, বৰদৰদেন আজমল ডাঙৰীয়াক যিয়ে প্ৰশংসা কৰে তেওঁ ভাল, আৰু বৰদৰদেন আজমল ডাঙৰীয়াৰ ভুলবোৰ যদি কোনোবা উদঙাই দিয়ে বা তেখেতৰ ৰাজনৈতিক যাত্ৰাৰ লগত যদি কোনোবাই সহযোগী যাত্ৰী নহয় তেতিয়া তেওঁলোক একেবাৰে বেয়া। আমি সাধাৰণতে কিছুমান কথা নকওঁ, কিছুমান শব্দ নকওঁ। যোৱাকালি তেখেতে এটা শব্দ ব্যৱহাৰ কৰিছে ফাল্টু। সভ্য অসমীয়া সমাজত এই শব্দ কেতিয়াও কোনো উচ্চাৰণ নকৰে, কোনো ব্যৱহাৰ নকৰে। ইয়াৰ আগতেও তেনেকুৱা এনেকুৱা বহুত শব্দ তেওঁ ব্যৱহাৰ কৰিছে, যাৰ কাৰণে আজিৰ তাৰিখত অসমীয়া মানুহে যেতিয়া টিভি চায় বা মোবাইলত ফেচবুকত চায় বা ইউটিউবত চায়, যেতিয়া বৰদৰদেন আজমল ডাঙৰীয়াৰ ফটো ওলায় বা তেওঁ কিবা ক'বলগীয়া থাকে, লগে লগে মানুহে টিভিৰ চুইচ অফ কৰি দিয়ে, মোবাইলটো বন্ধ কৰি থয়। এইকাৰণেই যে বৰদৰদেন আজমল ডাঙৰীয়াৰ কথা বাৰ্তাবোৰে সমাজখনক বিপথে পৰিচালিত কৰে। অসমৰ প্ৰত্যেকজন অসমীয়াই ভাবে যে বৰদৰদেন আজমল ডাঙৰীয়াই কথা ক'ব মানে কিবা বেয়া শব্দ ক'ব, তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকে শুনিলে বেয়া শব্দবোৰ শুনিব, তেওঁলোকেও তেনেকুৱা শব্দবোৰ শিকিব পাৰে, যাৰ কাৰণে বৰদৰদেন আজমল ডাঙৰীয়া আজিৰ তাৰিখত টিভিত ওলোৱাৰ লগে লগে টিভিৰ সৃষ্টি অসমীয়া মানুহে অফ কৰি দিয়ে, যাতে তেওঁৰ সেই বেয়া কথাৰ দ্বাৰাই তেওঁলোকৰ ঘৰৰ মানুহখিনি বা সন্তানসকল প্ৰভাৱিত নহয়। গতিকে এই পৰ্যায়ত বৰদৰদেন আজমল ডাঙৰীয়া গৈ পাইছে। গতিকে তেনেকুৱা এজন আচৰণ নজনা এজন ব্যক্তিৰ বিষয়ে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ ফালৰ পৰা বৰ বেছি একো কথা নকওঁ, মাত্ৰ আপোনালোকৰ জৰিয়তে তেওঁক সকীয়াই দিছোঁ। পৰৱৰ্তী সময়খিনিত অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ মাননীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াৰ বিৰুদ্ধে আৰু এটা বেয়া শব্দ উচ্চাৰণ কৰিলে অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে কিন্তু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সকলো কাৰ্যকৰ্তা, বুথ কমিটিৰ পৰা মণ্ডল কমিটি, ব্লক কমিটি, জিলা কংগ্ৰেছ কমিটি কোনেও কিন্তু বহি নাথাকে। হয় আমি তেওঁক বেয়া শব্দৰে আমি প্ৰতিবাদ নকৰোঁ, কিন্তু যিধৰণে গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰিব লাগে সেয়া প্ৰতিবাদ কৰিম। আৰু মই ভাবোঁ যে এখন অসমীয়া সমাজখন এখন শান্ত সভ্য সমাজ, গতিকে এখন শান্ত সভ্য সমাজে বৰদৰদেন আজমল ডাঙৰীয়াৰ নিচিনা আচৰণ নজনা ব্যক্তিক যদি আৰু বেছি এনেকুৱা বেয়া শব্দবোৰ প্ৰয়োগ কৰে, নিশ্চিতভাৱে অসমীয়া সমাজেও তেওঁক আহি থকা দিনত বৰ্জন কৰিব। গতিকে ভূপেন বৰা ডাঙৰীয়াৰ প্ৰতি তেখেতে কৈছে বিজেপিৰ পৰা টকা লয়, UDF দলৰ পৰা টকা লয়, তেওঁৰ হাতত প্ৰমাণ আছে নেকি? তেখেতক চেলেঞ্জ কৰিছোঁ, বৰদৰদেন আজমল ডাঙৰীয়াক চেলেঞ্জ কৰিছোঁ, তেখেতে 24 ঘণ্টাৰ ভিতৰত প্ৰমাণ দিয়ক, আৰু যদি প্ৰমাণ দিব নোৱাৰে অসমৰ ৰাইজৰ আগত তেওঁ ক্ষমা খোজক। বৰদৰদেন আজমল ডাঙৰীয়াই, ভূপেন বৰা ডাঙৰীয়াই যদি কাৰোবাৰ পৰা ধন লৈছে, যদি তেওঁৰ প্ৰমাণ আছে তেওঁক চেলেঞ্জ কৰিছোঁ, প্ৰমাণিত কৰক, আৰু যদি প্ৰমাণিত কৰিব নোৱাৰে তেনেহ'লে 24 ঘণ্টাৰ পিছত কিন্তু তেওঁ অসমৰ ৰাইজৰ ওচৰত আঁঠু কাঢ়ি ক্ষমা খুজিব লাগিব। নিশ্চিতভাৱে সভাপতি ডাঙৰীয়াৰ লগত ইতিমধ্যে আমাৰ কিছুদিন ধৰি দেখা সাক্ষাৎ হোৱা নাই, 2-3 দিন ধৰি সকলোৱে দলীয় কাৰ্যকৰ্তাসকলে কিন্তু ইয়াক লৈ যথেষ্ট ক্ষোভত আছে। গতিকে সভাপতি ডাঙৰীয়াৰ লগত সাক্ষাৎ কৰি পৰৱৰ্তী সময়খিনিত কি কৰিব পাৰোঁ তাৰ কাৰণে ব্যৱস্থা ল'ম। কিন্তু তাৰ আগতে বৰদৰদেন আজমল ডাঙৰীয়াক আকৌ মই কৈছোঁ, চেলেঞ্জ কৰিছোঁ, যদি কোনো প্ৰমাণ আছে প্ৰমাণিত কৰক, আৰু যদি প্ৰমাণ কৰিব নোৱাৰে আঁঠু কাঢ়ি অসমীয়া জাতিৰ ওচৰত তেওঁ ক্ষমা খোজক। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।